মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ লগত আমাৰ বি গ্ৰুপৰ যি দুটা পাঠ আহিব এটা আহিব প্ৰাচীন ভাৰতীয় শিক্ষা প্ৰাচীন ভাৰতীয় শিক্ষা হেমচন্দ্ৰ গোস্বামীদেৱে এই পাঠটো আমাক যুগুতাই দিছিলে আমি তাৰ বিষয়ে আলোচনা কৰিম কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে আমি প্ৰথমতে এই পাঠটোলৈ গ'লে আমি জানিব লাগিব আমাৰ এক নম্বৰ কুৱেশ্যন এটা আছে সদায় যে আৰ্য শিক্ষাৰ মূল মন্ত্ৰ কি তো আর্য শিক্ষার মূল মন্ত্র বলে কলে আমি গম পাম যে মুখ্য লাভ করাই শিক্ষার মূল মন্ত্র ইয়ার আমার পুরুষার্থ ভাগত ভাগ করেছিল সেই চারি পুরুষার্থ হয়েছে ধর্ম অর্থ কাম আর মুখ্য মুখ্য অর্থাৎ মুক্তি এটা আসলে আমার ধর্ম আর এটা আসলে আমার অর্থ আর এটা আসলে আমার কাম আৰু এটা আছিলে আমাৰ মুখ্য অৰ্থাৎ মুক্তি এয়া চাৰি পুৰুষাৰ্থ ধৰ্মৰ কাৰণে কৰিব কোনোবাই পইচাৰ কাৰণে কৰিব কোনোবাই কাম কৰিব কোনোবাই মুক্তি লাভৰ কাৰণে কৰিব এইখিনি আছিলে আৰু আমাৰ ত্যাগৰ ত্যাগ কাৰ্য শিক্ষাৰ চৰম উদ্দেশ্য আছিলে শিক্ষাৰ চৰম উদ্দেশ্য আছিলে ত্যাগ গতিকে আমাক কি কৰা হৈছিলে মানে ত্যাগী বুলি কোৱা হৈছিলে যিসকলক মানে সেইসকলক যিসকলে কিবা এটা পাবৰ কাৰণে ত্যাগ কৰিছিলে ত' আমি যেতিয়া ছখন বিশ্ববিদ্যালয়ৰ কথা পাইছিলোঁ প্ৰাচীন কালত সেই ছখন বিশ্ববিদ্যালয় মনত ৰাখিবা তক্ষশিলা ধ্যান্য কটক নালন্দা উদান্তপুৰী দেৱবিহাৰ বা বিক্ৰমশিলা আৰু উজ্জয়িনী এইখিনিতে আমি তক্ষশিলাৰ বিষয়ে আমি জানি থ'ম এটা এটাকৈ যে তক্ষশিলা আছিলে আমাৰ এশ শতি এশ শতিকালৈকে আছিলে আৰু তাত চতুস্পাৰ্থী আছিলে আৰু ওঠৰবিধ শিক্ষা দিয়া হৈছিলে ত' তাত ভাস্কৰ বিদ্যা চিত্ৰাংকণ মৌত্ৰিকতা আৰু আন আন হাতেৰেকতা বিদ্যাৰ শিক্ষা দিয়া হৈছিলে আৰু ইয়াত অত্ৰীয় ঋষিয়ে কি কৰিছিলে যে আয়ুৰ্বেদ শিক্ষা দিছিলে সেইটো এটা এক্সট্ৰা কুৱেশ্যনো আহে বৌদ্ধদেৱৰ চিকিৎসক জীৱক অত্ৰয়মুণিৰ ছাত্ৰ আছিলে বৌদ্ধদেৱক চিকিৎসা কৰা ছাত্ৰজনৰ নাম আছিলে জীৱক জীৱক আছিলে অত্ৰয়মুণিৰ ছাত্ৰ আৰু ইয়াত মানে জীৱকে পঢ়িছিলে এই তক্ষছশিলা বিশ্ববিদ্যালয়ত আৰু তাত পানিনীয়ে পঢ়িছিলে আৰু চাণুইক পঢ়িছিলে গতিকে তৎক্ষশিলা বিশ্ববিদ্যালয়ৰ ছাত্ৰৰ নাম লিখিবলৈ আহিলে আমি জীৱক পানিনী আৰু চানুক্যৰ কথা লিখিব পাৰিম আৰু তালৈ কোন কোন ছাত্ৰ আহিছিলে পাৰস্যৰ পৰা আহিছিলে আৰু পশ্চিমৰ পৰা আহিছিলে আৰু বেকেটীয়া আৰু মগধ দেশৰ পৰাও আহিছিলে পিছলৈ আচলতে প্ৰথমতে আছিলে হিন্দু বিশ্ববিদ্যালয় পিছলৈ হিন্দু গুচি পেলাই বৌদ্ধ বিশ্ববিদ্যালয় হ'লগৈ আমি আন এখন বিশ্ববিদ্যালয় ধান্য কটকৰ বিষয়ে পঢ়িম ধান্য কটক বিশ্ববিদ্যালয় অমৰাৱতী নদীৰ পাৰত তাত হিন্দু আৰু বৌদ্ধ দুইবিধ শিক্ষা দিয়া হৈছিলে আৰু সেইখন খ্ৰীষ্টপূৰ্ব এক শতিকালে আছিলে আৰু তাৰ প্ৰধান শিক্ষকৰ নাম আছিলে নাগাৰ্জুন চ' নালন্দালৈ আহিলোঁ নালন্দাত কি কি শিক্ষা দিয়া হয় বেদ চিকিৎসা আৰু অংকশাস্ত্ৰ আৰু এইখনো আছিলে এক শতিকাৰ পৰা আঠ খ্ৰীষ্টাব্দলৈকে আছিলে আৰু তাত দহ হেজাৰ ছাত্ৰ আছিলে নালন্দাত এনেকৈ সুধিব কিমান আছিলে প্ৰত্যেকৰ বিষয়ে চাবা শিলভদ্ৰ নামে এজন পণ্ডিত আছিলে আৰু তেওঁৱেই আছিলে সেই নালন্দাৰ অধ্যক্ষ আৰু তেওঁ শিক্ষাদানৰ কাৰণে কোনো খৰচ লোৱা নাছিলে তাত ব্যাকৰণ তৰ্কশাস্ত্ৰ চিকিৎসা শাস্ত্ৰ দৰ্শন শাস্ত্ৰ আধ্যাত্মিক বিজ্ঞানৰ শিক্ষা দিয়া হৈছিলে তাত এটা পুথিভঁৰাল আছিলে চবতকৈ ডাঙৰ পুথিভঁৰাল গোটেই ভাৰতত আৰু সেইকাৰণে তাৰ পুথিভঁৰালটো আছিলে ন তলীয়া আৰু পুথিভঁৰালটোৰ নাম আছিলে ৰত্নদধী তাত কিমানটা আৰু তাত শিক্ষাগাৰটোত মানে নালন্দা বিশ্ববিদ্যালয়ত এশটা কোঠালিত এশটা শ্ৰেণী পঢ়িছিলে আৰু তাত মানে এনেকুৱা ছাত্ৰ ছাত্ৰী আছিলে যে সাতশ বছৰত কোনো এজন ছাত্ৰৰ অশিষ্টাচাৰৰ কোনো ধৰণৰ কথা উল্লেখ কৰা নাছিলে গতিকে আমি জানো তাত পঢ়িছিলে চীনা পৰিবাৰ্যক হিউৱেন চাঙে ইউ এন চাং আৰু তেওঁক মাতি পঠাইছিলে ভাস্কৰ বৰ্মাই গতিকে আমি এইটো এটা প্ৰশ্ন নালন্দাৰ বিহাৰ ঠাইখন এতিয়া আৰ্কলজিকেল ডিপাৰ্টমেণ্ট খান্দি চোৱাত ভাস্কৰ বৰ্মাৰ চিঠিৰ লগত এটা পোৰা মাটিৰ মোহৰ পোৱা গৈছিলে আৰু সেই মোহৰটোতেই ভাস্কৰ বৰ্মাই যে ইউ এন চামক নিমন্ত্ৰণ কৰিছিলে তাক পোৱা গৈছিলে আৰু উদান্তপুৰ বিশ্ববিদ্যালয়ৰ কথা আমি চাম তাত আছিলে পাল ৰজা আছিলে আৰু তাত অষ্টম সপ্তাব্দীলৈকে বিশেষ খ্যাতি আছিলে তাত এটা পুথিভঁৰাল আছিলে মুছলমানসকলে বাৰশ দুই খ্ৰীষ্টাব্দত নষ্ট কৰিলে বিক্ৰমশীলা বা দেৱহবিহাৰ বুলি কয় তাত ধৰ্মপাল ৰজা এজত্ব কৰিছিলে তাতো ছটা উচ্চ বিদ্যালয় আছিলে আৰু এশ আঠজন অধ্যাপক আছিলে চাৰিশ বছৰৰ পাছত সেইখন নষ্ট হৈছিলে তাত চাৰিখন সত্ৰ আছিলে আৰু ছাত্ৰসকলে বিনা খৰচে তাত পঢ়িছিলে তাৰপিছত আমি উজ্জয়নীৰ কথা চাম উজ্জয়নীত বিশ্বমাদিত্য ৰজাৰ দিনত তাত কি কৰিছিলে পণ্ডিতসকলৰ মিলন ক্ষেত্ৰ আছিলে সকলো তাত লগ হৈ লগ হৈছিলে ভাল ভাল কথাবোৰ আলোচনা কৰিছিলে জ্যোতিষশাস্ত্ৰক শিক্ষা দিয়া হৈছিলে আৰু বুদ্ধদেৱৰ দিনতো সেইখন উজ্জয়নী ফেমাছ আছিলে মুঠতে আমাৰ আৰ্য শিক্ষাৰ ছিক্সটি ফ'ৰটা কলাৰ এঘাৰটা বিভাগত দিয়া হৈছিলে বিশ্ববিদ্যালয়বিলাকত সেই এঘাৰটা বিভাগ মুখস্থ কৰিবা সাহিত্য গৃহপাল বিদ্যা ৰন্ধনবিদ্যা সাৰ্চসজ্জাৰ পৰিচদ বিদ্যা হাতেৰে কাম কৰা বিদ্যা শিল্পবিদ্যা বিজ্ঞান সংগীত বিদ্যা নাট্যবিদ্যা শিষ্টাচাৰ বিদ্যা আৰু শাৰীৰিক ব্যায়াম যিবোৰ তোমালোকক এতিয়া দিবলগীয়া হৈছে এটা এটাকৈ যে এইবিলাকেই এসময়ৰ পৰা চলি আহিছিলে আৰু তাৰ জৰিয়তে সেইখিনি উদাহৰণ আমি যাওঁ গম পাইছোঁ গতিকে আমিও তেনেধৰণৰ সকলো হ'বলৈ চেষ্টা কৰিব লাগিব গতিকে এইখিনিৰ পৰা আমি গোটেই কথাখিনি গম পালোঁ আৰু গভৰ্ণমেণ্টে যদিও বছৰি কোটি কোটি টকা খৰচ কৰিছে আমাৰ ছাত্ৰৰ নিমিত্তে কিন্তু আজিকালি স্বাধীন চিন্তাকৈ নতুন তত্ব বাহিৰ কৰা ছাত্ৰৰ সংখ্যা কম যি যিধৰণে ঝুকি পাইছে সেইধৰণেই কৰে চবৰে চিন্তাটো হৈছে পঢ়িব লাগে চাকৰি কৰিব লাগে অকল পঢ়াৰ পৰা আমি নম্বৰ পাম এয়া প্ৰশ্ন লিখিলে আৰু পৰীক্ষাত পাছ কৰিম বাকী আমাৰ লাইফ স্কিল জীৱন ধাৰণৰ কাৰণে যিখিনি শৈলী সেইখিনি বহুত দৰকাৰী যিখিনি এতিয়া আকৌ নতুনকৈ প্ৰত্যেক ছাত্ৰ ছাত্ৰীক নতুন বিষয় পৰিৱেশ বুলি ক'লে পৰিৱেশৰ ওপৰত নীতি শিক্ষা নীতি শিক্ষা মৰেল ছায়েঞ্চ আৰু অন্যান্য ধৰণৰ কাৰিকৰী জ্ঞান সকলো যে জানিব লাগিব তাৰ সকলোখিনি কথা আমাৰ এন এ পিৰ জৰিয়তে আকৌ দিবলৈ ছাত্ৰ ছাত্ৰীক চেষ্টা কৰিছে নিশ্চয় সকলোৱে আকৌ ইয়াৰ পৰা সুন্দৰ এখন আমাৰ অসম ভাৰত তথা পৃথিৱী গঢ়িব পাৰিব এতিয়া আমি আমাৰ প্ৰাচীন ভাৰতীয় শিক্ষাৰ পৰা সৰু কুৱেশ্যনকেইটা মই দেখাই দিলোঁ দীঘল কুৱেশ্যন বুলি ক'লে প্ৰিয়তম চিঠি কাৰ আহিব হেমচন্দ্ৰ বৰুৱাৰ গোস্বামীৰ আৰু তেওঁৰ প্ৰথম অসমীয়া ছণেত আছিলে ছণেত কি আৰু তেওঁৰ আমি হেমকোষ তেওঁ অভিধান অভিধান চপা কৰিছিলে আমাৰ অসমীয়া হেমকোষ ডিক্সনেৰী তাৰপিছতে আমাৰ যি পানিনী সংস্কৃত ভাষাৰ প্ৰথম ব্যাকৰপণ এটা আছিলে আৰু ব্যাকৰণখন আঠটা অধ্যায়ত আছিলে কাৰণে অষ্টাধায়ী বুলি কয় আৰু চানৈক্য আছিলে মৌৰ্যবংশীয় ৰজা চন্দ্ৰগুপ্তৰ ব্ৰাহ্মণ মন্ত্ৰী আৰু তেওঁৰ দুটা নাম আছিলে চানৈক্যৰ এটা আছিলে বিষ্ণুগুপ্ত এটা আছিলে কৌতুল্য আৰু অৰ্থশাস্ত্ৰ আছিলে তেওঁৰ বিশ্ববিখ্যাত গ্ৰন্থ গতিকে ইয়াতে বহুতটা প্ৰশ্ন সোমাই আছে অৰ্থশাস্ত্ৰ কাৰ বা কৌতিল্যৰ আন্তনাম কি বিষ্ণুগুপ্তৰ আন্তনাম কি চানৈক্য বিষ্ণুগুপ্ত কৌতুল্য একেজনেই গতিকে অৰ্থশাস্ত্ৰ আছিলে চাণৈক্যৰ বিশ্ববিখ্যাত গ্ৰন্থ চানৈক্যৰ বিষ্ণুগুপ্তৰ কৌতুল্যৰ ইয়াৰ পৰা আমি এটা আমাৰ পাঠবোধ প্ৰশ্ন আজিকালি এনেকৈ আহে বা দিব যে আজিকালি শিক্ষাৰ লগত প্ৰাচীন ভাৰতৰ শিক্ষাৰ কি পাৰ্থক্য তুমি লিখা এনেধৰণৰ দিব এতিয়া তোমালোকে লিখিবা আৰু বিশেষকেইটামান কুৱেশ্যন মই পিছতো আলোচনা কৰিম কিন্তু তোমালোকে এইখিনিয়ে লিখিবা যে আগত আছিলে কেনেকুৱা মানে কিতাপৰ চিলেবাছৰ ওপৰত পৰীক্ষা দিবলৈ নাছিলে সকলো জ্ঞান লাভ কৰিব লাগিছিলে আৰু সেই জ্ঞান লাভ কৰি পেলাই ছাত্ৰই কেনেধৰণে সত্য শুদ্ধ বা নিজৰ এটা তত্ব বিচাৰি পাব সেই কথাটোৰ প্ৰতি যথেষ্ট গুৰুত্ব দিয়া হৈছিলে সেইধৰণেই শিক্ষা আছিলে কিন্তু বৰ্তমান এনেকুৱা হৈছে যে পাঠ্যপুথিৰ জৰিয়তে নম্বৰ পাই পাছ কৰি চাকৰি কৰিব লাগে গতিকে মানুহৰ লগত মৰম চেনেহৰ কথা নাই আন্তৰিকতাৰ কথা নাই প্ৰত্যেকেই স্বাৰ্থপৰ হৈ উঠিছে আৰু এই ধৰণেই আগত আমাৰ যিবোৰ সঁচ বৃত্তি আছিলে আমি পালোৱেই যে আমাৰ কেনেকুৱা বিদ্যালয়ৰ নালন্দাৰ কোনো ধৰণৰ অশিষ্টাচাৰৰে উল্লেখ নাছিলে কিন্তু আজিকালি অতি সময়তে প্ৰত্যেক দিনেই ঘটনাবোৰ ঘটি থাকে গতিকে এই গোটেইবোৰ কথা আচলতে আমি বাকীবোৰ নজনাৰ কাৰণেই হৈছে গতিকে আগৰ কালৰ যিটো শিক্ষাৰ উদ্দেশ্য আছিলে যে অকল পঢ়িবতো লাগিবই কিন্তু পঢ়াৰ মাজত মানে কেনেকৈ ছাত্ৰজন বস্তুটো মানে ছাত্ৰজনক মই বস্তু বুলি কৈছোঁ কেনেকৈ সৎবিলাক আমি আগবঢ়াই দি পেলাই অসৎবোৰক কেনেকৈ আমি দলিয়াই দিব পাৰোঁ যেন আমি জীৱন যুদ্ধৰ কাৰণে সাজু কৰাৰ উদ্দেশ্য আছিলে কিন্তু বৰ্তমান ইয়াৰ ব্যতিক্ৰম হৈছে গতিকে তোমাৰ মতামত তেনেধৰণে লিখিবা গতিকে তোমালোকক মই ইমানখিনি তোমালোকৰ কাৰণে সদায় চেষ্টা কৰি আহিম তোমালোকৰ যদি ভাল লাগিছে সহায় হৈছে মোক খালী এটা লাইক দিবা লগৰ লগত শ্বেয়াৰ কৰিবা কিবা থাকিলে কমেণ্ট কৰি সুধিবা থেংক ইউ